মানে গাহৰি মাংসৰ লগত আলু আৰু লগত বহুত কিবা কিবি দি কিনি বনাইছোঁ। চ' এয়া চাই একদম ধুনীয়া ধুনীয়া গাহৰি মাংস আজি মই এইকেইটা ধান মানে হৈ গ'ল, হৈ যোৱা নাই মানে এইকেইটা খুলিব লাগিব। আৰু মই ধান মাৰিছোঁ এইকেইটা। গাঁৱত থকাৰ এটাই ফাইদা হয় নহয়, চ' এনেকা মানে তাই মানে কিতাপবোৰ চব পালেই, এতিয়া অকল ইকনমিক্সটো আৰু ইয়াতে মানে ভাল, কিন্তু এই আজি যে বৰষুণ দিছিলে সেইকাৰণে মানে এইফালে চব পানী পানী হৈ গ'ল, সেইকাৰণে অকণমান সেইটোৱে হাই এতিয়া আমি ভাত খাওঁগৈ ন, বহুত ভোক লাগিছে। ভোক লাগিছে নাই? গুড মৰ্ণিং। ৰাতিপুৱা এইফালে বস্তু এটা দেখাব আহিছোঁ। এইয়া চাওক, আমাৰ ঘৰৰ মানে একদম গেটৰ পৰ্যন্ত ইমান ছাগলী ক'ৰ পৰা সেইখিনি ৰখি আছে জানো। এয়া চাওক, এনেকুৱা ছাগলী আছে বুলি গম পোৱা নাছিলোঁ। আৰু এইফালে মায়ে মাৰি আছে ধান। এয়া চাওক, ধান মাৰি আছে মায়ে। চ' ময়ো মাৰিব লাগিব আৰু অকণমান। ভণ্টিও আহি গ'ল। গাঁৱত থকাৰ এটাই ফাইদা হয় নহয়, চ' এনেকা মানে তাই মানে কিতাপবোৰ চব পালেই, এতিয়া অকল ইকনমিক্সটো পোৱা নাই ন, সেইটোও পাবই মানে আমাৰ ভাইটিৰ লগৰ এজনৰ তাত আছে। চ' একদম ভালেই লাগিল, এতিয়া মানে পাছ কৰিবই লাগে আৰু। চ' কলেজত যাব হ'ল, কিতাপ চিতাপ বিচাৰি মেলি ৰেডি। এয়া আজি এইকেইটা কিতাপ আনিছে। কিতাপবোৰ মানে মেক্সিমাম মানে কিনিব নালাগেই, মানে এনেকুৱা ওচৰৰ মানুহৰ তেনেকাৰ পৰা বিচাৰিলেই পাই যায় মানে। চ' তেনেকুৱা আৰু ভাল সুবিধা দেই আমাৰ নিচিনা গাঁৱলীয়া মানুহৰ কাৰণে। চ' আৰু আজি আমাৰ ঘৰত আহিব আমাৰ বা আৰু আমাৰ বাৰ পোৱালীকেইটা, থাকিবৰ কাৰণে আহিব বুলি এতিয়া ৰাতিপুৱা ফোন কৰি দিছে। 2-3দিনমান থাকিব বোলে, তেনেকুৱা কৈছে। আৰু আজি ৰাতিপুৱা আকৌ ভিডিঅ' বনোৱা ষ্টাৰ্ট কৰিলোঁ। আৰু আপোনালোক সকলোকে আমাৰ কৃষ্ণ ব্লগৰ অন্য এটি ভিডিঅ'লৈ ৱেলকাম জনাইছোঁ। চ' আজি ভিডিঅ'টো একদমেই স্কিপ নকৰিব, ধামাকা হ'ব, একদম শেষলৈকে চাই যাবলৈ নাপাহৰিব। এয়া চাওক, এয়া হৈছে মোৰ আমৰ আচাৰ, জ্বলা আমৰ আচাৰ কিন্তু দেই। এইটো চাওক না, বহুতেই বেছি মই জলকীয়া দিছোঁ। এইটো মই এতিয়া ৰ'দত দিম আৰু এই দুইটাকে ৰ'দত উলিয়াই লৈ যাওঁ। চলো ৰ'দ মে। আৰু এইয়া চাই লওক, ইয়াতে ৰ'দত দি দিছোঁ দুইটা আচাৰ। আৰু এইফালে মায়ে ধান মাৰি আছে, যিহেতুকে ময়ো এতিয়া ধান চান অকণ মাৰোঁ। বহুত দিনটো নহয়, বহুত বছৰৰ পিছত ধান মাৰিম মানে তেনেকুৱা। এইফালে ধান মাৰিম, ইয়াতে ধান মাৰোঁ আজি মই মানে। কেনেকুৱা হ'ব নাজানো, যিহেতুকে এনেকুৱা হয় মানে আজিকালিতো কোনো ধান নামাৰে, চব মানে ট্ৰেক্টৰৰ লগত মাৰি পেলাই ফিনিছ কৰি দিয়ে। চ' আমাৰ মানে অকণমান মাৰিব আছে, সেইটোকে আজি মাৰিছোঁ। বহুত বছৰ মই একদম সৰু টিকা মিকলা হৈ থাকোঁতে মাৰিছিলোঁ আৰু আগতে। চ' এয়া বহুত বছৰ মই এনেকৈ ধান মাৰিছোঁ নহয়, একদম কিবা ফিল হৈছে মানে, কিবা টাইপ। এয়া চাওক, মই এইকেইটা ধান মানে হৈ গ'ল, হৈ যোৱা নাই মানে এইকেইটা খুলিব লাগিব। আৰু মই ধান মাৰিছোঁ এইকেইটা চাই লওক। আৰু এইফালে মাৰটো হৈয়ে আছে, আৰু এইকণ আছে মানে, বহুত বেছিও নহয়, ইমান কণ মানে। পিছে মই ছেকেণ্ড বাৰ লৈছোঁ, ফাৰ্ষ্টত লৈতো হৈ গ'ল, তাৰপিছত আৰু ইমান কণী আছে মানে। হৈ গ'ল, ধান মাৰিলোঁ আৰু তিনিবাৰ 4বাৰমান মাৰিলোঁ। আৰু তাৰপিছত এতিয়া মই মাৰিব নোৱাৰোঁ, বহুত বেছি মানে জানেই আৰু যোনসকলে এনেকৈ ধান চান নামাৰে সিহঁতৰ কেনেকুৱা হালত হয় যে, ভৰিটো যে নকৈছোঁ আৰু। আমাৰ এইটো মানে কটীয়া ধান মানে, কটীয়া যিটোৱে এতিয়া খেতি পথাৰৰ দিন আহিছে, কটীয়া ধানটো লাগে। আৰু এতিয়া যদি ধান মাৰি হোৱাৰ পিছত যদি এটা পানীত যদি ভৰিটো তিয়াই দিওঁ নহয়, কেনেকুৱা হয় নহয় একদম আৰু নকৈছোঁ আৰু। চ' বহুত বছৰ মোৰ আজি এইটো এক্সপিৰিয়েঞ্চ। আৰু এতিয়া মই মানে বাহঁতে আহি আছে, আমাৰ পোৱালীকেইটা আহি আছে, সিহঁতৰ কাৰণে কি ভাত চব্জি একোৱেই বনোৱা নাই। এতিয়া মই কিটচেনত গৈ মানে, আমাৰ চাংঘৰ তাতে মানে কিটচেন হয়, তাত গৈ কিনি ভাত চব্জি এভৰিথিং বনাওঁগৈ। চ' চাই যাব আৰু ভিডিঅ'টো। আৰু এয়া চাওক, আমাৰ টিকলু নতুন হাঁহ পোৱালি মানে, এইকেইটা মানে নতুন, ডাঙৰকেইটাতো আছেই। আৰু এয়া চাই লওক, আহি গ'লোঁ কিটচেন। আৰু এয়া হৈছে গাহৰি মাংসৰ লগত আলু। বাহঁতে ইয়াতে ভাত খাব আহিম বুলি কৈছে, যিহেতুকে মই মানে গাহৰি মাংসৰ লগত আলু আৰু লগত বহুত কিবা কিবি দি কিনি বনাইছোঁ। চ' এয়া চাই লওক, একদম ধুনীয়া ধুনীয়া গাহৰি মাংস আজি ইয়াতে আলু চালু দিয়া হৈ গ'ল। কি হ'ল? এয়া আহি গ'ল আমাৰ পোৱালীকেইটা। হাই কি হ'ল? গ'লো চাওঁ, হাই ক দে। গেটটো খুলি দিছোঁ। আৰু আমাৰ তাত থাকিব আহিছ? এইটো আমাৰ হৈছে বেমাৰীটো, আকৌ হোষ্টেলৰ পৰা পঠিয়াই দিলে, বেমাৰ হৈছে বুলি। কি হৈছে তোৰ ইমান? হা আহি গ'লো। হাই কৈ দে, হাই ক হাই ক আকৌ। তয়ো আকৌ এবাৰ পুতলা জ্ঞানী পিছা এইটো। এয়া হাই, এতিয়া আমি ভাত খাওঁগৈ ন, বহুত ভোক লাগিছে।
ভোক লাগিছে নাই বল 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 আৰু এইফালে চাই লওক বাহঁতে চব্জি বনাই থকাৰ মাজতে আহি পাই গ'ল আৰু এয়া আমাৰ পোৱালীয়ে ঘৰত আহি পাই ডাইৰেক্ট ফোনত ব্যস্ত মানে ফোনত ভিডিঅ' চাইছে তাকো কি ভিডিঅ' আমাৰ ভিডিঅ' আমি মানে আমাৰ লগৰ ছোৱালীবোৰ চবেই মিলি আমি মানে আগতে গ্ৰুপ কভাৰ ডান্স ভিডিঅ' বনাইছিলোঁ এয়া চাই লওক বহুত বেছি মিছ কৰোঁ আৰু এইবোৰ চ' আৰু ইয়াতে আছে ঢেকীয়া কালি চিঙি আনিছিলোঁ ইয়াতে ঢেকীয়া চেকীয়া চবখিনি দি দিম মানে আলুটো দিয়া হৈ গ'ল আলুখিনি মানে ভালকৈ সিজিলে আৰু ইয়াতে অকণমান সৰু সৰু কণ বিলাহীখিনি দি দিছোঁ আৰু ইয়াতে ঢেকীয়া চেকীয়া দি দিম আৰু মানে ভাল হ'ব নাই নাজানো বাট আৰু ফাৰ্ষ্ট টাইম এনেকুৱা আলু গাহৰি মাংস বিলাহী লগত ঢেকীয়া দি কিনি বনাইছোঁ আৰু এয়া চাওক ঢেকীয়াখিনি দি দিছোঁ আৰু এইফালে চাই লওক ঢেকীয়া দিয়াৰ পিছত কেনেকুৱা কালাৰ হৈ গৈছে দেখিছেনে এনেকুৱা হৈ গৈছে মানে চ' আজি ফাৰ্ষ্ট টাইম ট্ৰাই কৰিম আৰু ঢেকীয়াৰ লগত কোনোবা যদি খাই পাইছে এনেকুৱা ঢেকীয়া আৰু গাহৰি মাংস কমেণ্ট কৰি জনাবলৈ নাপাহৰিবচোন দেই মই কিন্তু ফাৰ্ষ্ট টাইম ট্ৰাই কৰিছোঁ খাবলৈ কেনেকুৱা লাগে সেয়াও জনাই আছোঁ বাৰু একদম ভিডিঅ' স্ক্ৰিপ্ট নক'ব শেষলৈকে চাবা আৰু এয়া চাই লওক মোৰ ভাতৰ থালি ৰেডি আৰু লগত আমাৰ পোৱালীকেইটাকো খাব লাগে চ' এতিয়া মই ভাতখিনি খাই লওঁ তাৰপিছত আকৌ ভিডিঅ'টো কণ্টিনিউ কৰি আছোঁ একদমেই স্ক্ৰিপ্ট নক'বা শেষলৈকে চাবলৈ নাপাহৰিব আৰু এইফালে চাই লওক আমাৰ পোৱালী গলুহঁতক মানে মই অকণমান ভাত খোৱাৰ মাজতেই মানে মোৰ ভাত চাত খাই হৈ গ'ল মানে তাৰ মাকে খাই আছে যিহেতুকে অকণমান বাহিৰ ফালে খেলাবৰ কাৰণে আনিলোঁ আৰু চ' নদীত মানে শিল দলিয়াব লাগে তেনেকুৱা আৰু অকণমান খেলাইছোঁ আৰু এয়া চাই লওক নদীৰ পানী যিহেতুকে বাঢ়ি আছে শুই উঠি গা চা ধুই মেলি উঠিছিলোঁহে আৰু ফালে চিপ চিপকৈ বৰষুণ আহিয়ে গ'ল এয়া দেখিছেনে আজি মানে কাপোৰবোৰ এনেই ধোৱাৰ নিচিনা হৈ গ'ল মানে মই যেতিয়া গা ধুই আছিলোঁ তেতিয়া এইফালে আমাৰ পোৱালীকেইটা খুলিছিলোঁ তেতিয়া মানে গোটেই ৰ'দ ওলাইছিল কোৱা ৰ'দ ওলাইছিলে মানে আচানক মানে বৰষুণ হৈ গ'ল এইফালে এলে এইফালে এইটো হৈছে বৰষুণৰ পানী খোৱা খা আকৌ গ'লোঁ কৰ এইফালে চা এনেই কৈ পেলাই হেনো বৰষুণৰ পানী খাই হেনো এটুপ এটুপকৈ বৰষুণ বচমাছ আছে ভাবোঁ মানে দিনত নুশোঁ বুলি কিন্তু আজি মানে ক'তো যোৱাটো হোৱাই নাই সেইকাৰণে এনেকুৱা টোপনি আহিলে আৰু তাতে প্লাছ বৰষুণ দি দিলে চ' শুয়ে গ'লোঁ আৰু পোৱালীকেইটাৰ লগত এতিয়া শুই উঠি মেলি আকৌ ভিডিঅ' বনোৱা ষ্টাৰ্ট কৰিছোঁ আৰু এইফালে আহি গৈছে আমাৰ ভান্তি হাইদীপ কি কৰি আছিলি তই ইমান টাইম শুই আছিলি ছেম ময়ো শুই আছিলোঁ একদম বৰষুণটো মানে হোৱাৰ বতৰেই আৰু আজি ডাৱৰীয়া বতৰ আৰু এতিয়া অকণমান যেতিয়া ইভিনিং টাইম হ'ব আৰু মোৰ চকুকেইটা চাওক না কেনেকুৱা হৈ আছে শুই উঠিছোঁহে জাষ্ট তেতিয়া ভাবিছোঁ আমাৰ পোৱালীকেইটাক মানে এফালে অকণমান ফুৰাবৰ কাৰণে লৈ যাম মানে চ' ভিডিঅ'টো একদমেই স্ক্ৰিপ্ট নকৰিব শেষলৈকে চাবলৈ নাপাহৰিব আমাৰ গ'লোঁ আৰু মই এতিয়া ক'ত গৈছোঁ গ'লোঁ ক'ত গৈছোঁ দাদাৰ ওচৰলৈ ন হাই ক গ'লোঁ আমাৰ মানে ডাঙৰ পোৱালিটো আমাৰ খুৰাহঁতৰ ঘৰত আছে তাক আনোগৈ এইটো মাষ্টৰ অলপ কোচকাহ মই দাঙিব নোৱাৰোঁ তোক চলো এয়া এইফালে যাবৰ কাৰণে ৰেডি হ'লোঁ এই আমাৰ দুইজনক মানে অকণমান ফুৰাই আহোঁ মানে আমাৰ ওচৰতে আছে মাধৱদেৱ কলাক্ষেত্ৰ সিহঁতি মানে দেখা নাই আমিহে দেখিছোঁ অকল আমাৰ বা আমিকেইটা গৈ পাইছোঁ পোৱালীকেইটা গৈ পোৱা নাই তাতে অকণমান খেলনা কিবা কিবি আছে সেয়া সকলোবোৰ সিহঁতক অকণমান খেলুৱাই আহোঁ দেখুৱাই আহোঁ বুলি ভাবিছোঁ কিন্তু ৰাতিপুৱা যেতিয়া ৰ'দ ওলাইছে তাৰপিছত মই গা চা ধুই হোৱাৰ লগে লগে বহুতেই বেছি বৰষুণ আহিলে তাৰপিছত আকৌ এতিয়া ৰ'দ মানে একদম বতৰ মহিমা ক'ব নোৱাৰি আৰু এতিয়া যাবৰ কাৰণে ৰেডি হৈ গ'লোঁ তাত গৈ লগ পাইছোঁ ব'লক তেতিয়াহ'লে আৰু এইফালে চালক আমাৰ পোৱালীকেইটা এনেকুৱা দৌৰি আছে কি উঠি আছোঁ হা কি হয় এইটো হা কি হয় ঘোঁৰা নেকি আৰু এয়া এইটো উঠিবই নাজানে আমাৰ এইটো এইফালে চাওক সিহঁতক এইকেইটা উঠাবৰ কাৰণে আৰু সেইয়া সেইটো বদমাছটো চাওক চ' এইফালে এতিয়া ডাইৰেক্ট আহি পাই গ'লোঁ ইয়াতে কলাক্ষেত্ৰত আগতে আপোনালোকক দেখুৱাইছোঁ যোনসকলে মোৰ ভিডিঅ'টো চাইছে গম পায় আৰু যোনসকলে নাই চোৱা নতুনকৈ মোৰ ভিডিঅ' ভিজিট কৰিছে তেখেতসকলৰ কাৰণে কৈ দিছোঁ এইটো হৈছে নাৰায়ণপুৰত থকা মাধৱদেৱ কলাক্ষেত্ৰ বহুত বেছি ধুনীয়াকৈ বনাই আছে সম্পূৰ্ণ হোৱা নাই বাৰু কিন্তু আছে এয়া চাওক এইফালে আমাৰ পোৱালীকেইটা একদম উৎপাত কৰি আছে আৰু ইহঁতক উঠাবৰ কাৰণে আনিছোঁ বাৰু এয়া হাঁহি পূৰা জ্বলি আছে গ'লোঁ খাই কৈ দে আকৌ আনো পিছা আৰু এইফালে আমাৰ পোৱালিটো কেনেকুৱা লাগিছে হা বঢ়িয়া লাগিছে একদম এইটো গ'লোঁ কেনেকুৱা লাগিছে আৰু এইফালে কাৰোবাৰ চেণ্ডেলে পৰি থৈ আহিছে সেয়া বা পোৱালীকেইটাক চাওঁতে টাইম গৈছে আৰু এইফালে আমাৰ পোৱালিটো ইয়াত জ্বলি আছে ইয়াত আহিলে তেনেকুৱাই আৰু চব পোৱালীকেইটাক মানে জুলাই থকাই হয় আৰু চবৰে চিটুৱেশ্যন ছেইম আৰু এইটো চিঙৰিছে দেখিছেনে
ভাল লাগিছে নে ইয়ালৈ আহি লাগিছে একদম এইটোতো আৰু পূৰা আৰু ইয়াতে মানে ভাল কিন্তু এই আজি যে বৰষুণ দিছিলে সেইকাৰণে মানে এইফালে চব পানী পানী হৈ গ'ল সেইকাৰণে অকণমান সেইটোৱে প্ৰব্লেম আৰু বল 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 এই অঁ বল বল সেই তাত মূৰ্তি আছে মানে ইয়াত তাতে ফটো মাৰে হেনো আৰু একদম ওপৰত আছে ওপৰৰ পৰা ভিউ চাওক একদম ইভিনিং টাইমত ওপৰৰ পৰা এইয়া ভাল লাগিছে মাধৱদেৱ কলাক্ষেত্ৰ এবাৰ চবফালেদি দেখুৱাই দিছোঁ এইয়া আৰু মই আছোঁ ইয়াত ষ্টেডিয়ামত ইয়াতে মানে মামাৰ লগত ফটো মাৰিছিলোঁ যে ইয়াতে আছিলে মানে গ'লো গ'লো ই কৰ চ' হৈ গ'ল আৰু ওলাই আহিলোঁ ইহঁতৰ লগত বেছি টাইম থাকিব নোৱাৰি যিহেতুকে এইকেইটা বদমাছ আছে উৎপাত এনি টাইম উৎপাত দৌৰা মেলা ইফালে সিফালে মানে আৰু পানী হৈ আছে সেইকাৰণে আৰু এইটো বেয়া কথা কৈ আছে কি কৈছ আকৌ এবাৰ ক কি কৈছ দেখিছে বহুত বেয়া কথা ক'ব পাৰে পোৱালিটো চ' এতিয়া আমি ৰিটাৰ্ণ ঘৰত নাযাওঁ ঘৰতে যাম ফাৰ্ষ্টত মানে কিবা এটা খাই লওঁ কি খাবি তহঁতি আইচক্ৰীম ৱাও আইচক্ৰীম খাইছ কি চ' ইয়াতে কিবা কিবি খাই ল'লোঁ আৰু এতিয়া বল এইকেইটাৰ লগত উৎপাত আৰু বল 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 জল্দি দেৰি হৈছে এতিয়া আহি পাই গ'লোঁ ঘৰত একদম সন্ধিয়া টাইমে হৈ গ'ল আৰু ইহঁতৰ লগত আজি উৎপাত মানে ৰাতিলৈ কি হ'ব সেয়াও নাজানো মোৰ ভিডিঅ' এডিট কৰোঁতেও মানে প্ৰব্লেম হৈ থাকিলে মানে কিন্তু কি কৰিম শুই যোৱাৰ পিছত কৰিব লাগিব চ' এতিয়া আকৌ কান্দা কুটা ষ্টাৰ্ট আৰু